মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকক শিকাম সমাজ বিজ্ঞানৰ পাঠ চাৰি, পৃথিৱীৰ প্ৰধান মণ্ডলসমূহ। তাৰে প্ৰথম প্ৰশ্ন হ'ল, পৃথিৱীৰ প্ৰধান চাৰিটা মণ্ডল কি কি? উত্তৰ, স্থলমণ্ডল, জলমণ্ডল, বায়ুমণ্ডল আৰু জীৱমণ্ডল। নম্বৰ প্ৰশ্ন, পৃথিৱীৰ মহাদেশবোৰৰ নাম কি কি? উত্তৰ, পৃথিৱীৰ মহাদেশ সাতখনৰ নাম হ'ল এছিয়া, ইউৰোপ, আফ্ৰিকা, আমেৰিকা, দক্ষিণ আমেৰিকা, ওচেনিয়া আৰু এণ্টাৰ্কটিকা বা কুমেৰু, য'ত কোনো মানুহ নাই। গ নম্বৰ প্ৰশ্ন, সম্পূৰ্ণৰূপে দক্ষিণ গোলাৰ্ধৰ পৰা মহাদেশখনৰ নাম কি? উত্তৰ, এণ্টাৰ্কটিকা বা কুমেৰু মহাদেশ। খ নম্বৰ প্ৰশ্ন, বায়ুমণ্ডলৰ বিভিন্ন স্তৰবোৰৰ নাম কি কি? উত্তৰ, ট্ৰপ'স্ফিয়াৰ, ষ্ট্ৰেট'স্ফিয়াৰ, মেছ'স্ফিয়াৰ আৰু থাৰ্ম'স্ফিয়াৰ। 15 নম্বৰ প্ৰশ্ন, জীৱৰ বাবে বায়ুমণ্ডলৰ কিয় প্ৰয়োজনীয়? উত্তৰ, বায়ুমণ্ডল জীৱৰ শ্বাস প্ৰশ্বাসৰ বাবে প্ৰয়োজনীয়, ই বায়ুৰ যোগান ধৰে। 16 নম্বৰ প্ৰশ্ন, মহাসাগৰসমূহৰ নাম কি কি? উত্তৰ, মহাসাগৰসমূহৰ নাম হ'ল প্ৰশান্ত মহাসাগৰ, আটলাণ্টিক মহাসাগৰ, ভাৰত মহাসাগৰ, উত্তৰ মহাসাগৰ আৰু দক্ষিণ মহাসাগৰ। 17 নম্বৰ প্ৰশ্ন, জীৱমণ্ডলত মানুহে কি কি পৰিৱৰ্তন সাধন কৰিছে? উত্তৰ, বিভিন্ন প্ৰাকৃতিক দুই নম্বৰ প্ৰশ্ন, শুদ্ধ উত্তৰটো চীন দিয়া। ক নম্বৰ প্ৰশ্ন, এছিয়া মহাদেশক ইউৰোপক পৃথক কৰা পৰ্বতমালা। ইয়াৰে এক নম্বৰত দিয়া আছে এণ্ডিজ, দুই হিমালয়, তিনি উৰাল। এনচাৰ উৰাল। খ নম্বৰ প্ৰশ্ন, শতকৰা হিচাপত বায়ুমণ্ডলত আটাইতকৈ বেছি থকা উপাদানবিধ। এক নম্বৰত দিয়া আছে নাইট্ৰ'জেন, দুই নম্বৰ অক্সিজেন, তিনি কাৰ্বন ডাই অক্সাইড। ইয়াৰে শুদ্ধ উত্তৰ হ'ব নাইট্ৰ'জেন। গ নম্বৰ প্ৰশ্ন, কঠিন শিলাৰে গঠিত পৃথিৱীৰ প্ৰধান মণ্ডলটো। এক নম্বৰত দিয়া আছে বায়ুমণ্ডল, দুই জলমণ্ডল, তিনি স্থলমণ্ডল। ইয়াৰে শুদ্ধ উত্তৰ হ'ব স্থলমণ্ডল, উত্তৰ তিনি। খ নম্বৰ প্ৰশ্ন, আটাইতকৈ বৃহৎ মহাদেশ হ'ল? এক নম্বৰত দিয়া আছে আফ্ৰিকা, দুই এছিয়া, তিনি ওচেনিয়া। ইয়াৰে শুদ্ধ উত্তৰ হ'ব এছিয়া, উত্তৰ এছিয়া। আজি পাঠখন পঢ়ি কেনেকুৱা লাগিছে কমেণ্ট কৰিবা আৰু নতুন হ'লে চেনেলটো ছাবস্ক্রাইব কৰিবা, লাইক এণ্ড শ্বেয়াৰ কৰিবা। ধন্যবাদ।